কৃষ্ণ মই তোমাৰ ৰাধা জি জালা দিশা তুমি মোৰ ফেটি হাব আৰু মই তোমাৰ হিব বাবা কৰোনাৰ ভয়ত কিছুমানে ইমানে হাত ধুই আছে যে দেহৰ বৰণ বেলেগ আৰু হাতৰ বৰণ বেলেগ হৈ গৈছে ল'ৰাজনে জন্ম লাভ কৰিয়েই নাৰ্চজনীক কৈছিল বদালি চিনাকি হলো যেতিয়া ফোন নম্বৰটো দিবা নেকি মায়ে কয় বেয়া ল'ৰাবিলাকৰ লগত ঘূৰি নুফুৰিবি এতিয়া মাক কোনে বুজাব ময়ে যে সিহঁতৰ লিডাৰ পাৰ্লাৰ হ'ল এখন ছোৱালীৰ গেৰেজ য'ত সোমাই ভঙা চিঙা গাড়ী আৰু ওলাই আহে BMW শুৱনি আমাৰ অসমখনি অতি বন্ধন গোটেৰে ভৰা মেনেজাৰটোক পতাব নোৱাৰিলে কিহনো বোৱাৰী হলা ৰাছিয়াত বোলে বাঘ আৰু সিংহ এৰিছে যাতে মানুহ ওলাই নুফুৰে আমাৰ ইয়াত এৰিবলৈ হলে বহুতে বাঘ সিংহ চাবলৈকে ওলাব দেখাই নাই বুলি হাত কাটি গাৰ্লফ্ৰেণ্ডক সুখী কৰাতকৈ পাকঘৰত তৰকাৰী কাটি মাক সুখী কৰাই ভাল আজিকালি বিয়াবোৰত কইনা কোনজনী ধৰিবই নোৱাৰি কইনাতকৈ বিয়া খাবলৈ যোৱা কেইজনীৰহে ষ্টাইল বেছি ল'ৰাৰ জীৱন চিংগল লাইফ ইজ দা বেষ্ট ভাই এটা ছোৱালী পতাই দে না বৰ্তমান শিখৰ আৰু কমলা পচন খাব নোপোৱা ল'ৰাসকলৰ অৱস্থা মিছা ক'লে কিডাল হ'ব দৰ্জা চুকত মকৰাৰ জাল ছোৱালী থকাতকৈ নথকাই ভাল আকাশী লতাৰ শিপা নাই ছোৱালীৰ কথাত কোনো গেৰেণ্টি নাই পুখুৰীৰ পাৰে পাৰে নাৰিকলৰ পুলি নাভাবিবা নিজকে বহুত ধুনীয়া বুলি মিছা ক'লে কিডাল হ'ব দৰ্জা চুকত মকৰাৰ জাল ছোৱালী থকাতকৈ নথকাই ভাল আকাশী লতাৰ শিপা নাই ছোৱালীৰ কথাত কোনো গেৰেণ্টি নাই পুখুৰীৰ পাৰে পাৰে নাৰিকলৰ পুলি নাভাবিবা নিজকে বহুত ধুনীয়া বুলি জান তোমাক নাপালে মই মৰি যাম এনেকৈ কোৱা প্ৰেমিকবোৰাও এতিয়া পুলিচৰ ভয়ত ঘৰৰ ভিতৰত বহি আছে বিয়া পাতিলে দুজনী পাতিম এজনীয়ে মালত পানী মিলাব আৰু এজনীয়ে মাংস বনাব কিছুমান ছোৱালীয়ে ইমান ৰঙাকৈ লিপষ্টিক লগাই নহয় ৰেল লাইনত থিয় হ'লে কিজানি ৰেলখনো ৰখাবলৈ বাধ্য হ'ব 5 মিনিট সময় কিতাপখন চালেই মোবাইলটোই কয় গৰু এৰিলে গোহালি বলধ এৰিলে গাই তই মৰতি এৰিলি মোক টপা আংকুল পাই ক্ষীণ ছোৱালীৰ লগত কেতিয়াও তৰ্ক কৰিবলৈ নাযাব কাৰণ শুকান জলকীয়াৰ জাল বেছি বাহিৰৰ পৰা কোনোবাই চিঞৰি আছিল মাত্ৰ 450 টকাত গোটেই জীৱন বহি খাব পাৰিবা বাহিৰত ওলাই গৈ দেখিলো চকী বিক্ৰী কৰি আছে সকলোকে যে অকল ধুনীয়া ল'ৰা ছোৱালীহে লাগে আমিবিলাক কি তোমালোকৰ বিয়াত ৰুচি পুৰি বিলাবলৈ জন্ম ল'লো নেকি মানুহ ইমানেই ব্যস্ত হৈ গৈছে যে স্পীড ব্ৰেকাৰত স্পীড কম কৰাৰ সলনি টিকাটো দাঙি গুচি যায় বে দুটা সন্তান থাকিলে চাকৰি এটা সন্তান থাকিলে অধিকাৰী বিয়া নাপাতিলে মুখ্যমন্ত্ৰী আৰু ষ্টিক এৰিলে প্ৰধানমন্ত্ৰী